মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোকৰ পাঠৰ মাজলৈ আকৌ আহিছোঁ। ইতিমধ্যে তোমালোকৰ মই ইচিত ধৰ্মৰ বিষয়ে আলোচনা কৰি আছিলোঁ। এতিয়া আমাৰ ইচিদৰ 7 নম্বৰ ধৰ্মটো বাকী আছিল। এচিডে ধাতুৰ অক্সাইডৰ সৈতে বিক্ৰিয়া কৰি লৱণ আৰু পানী উৎপন্ন কৰে। এইটো ৰাজধৰ্ম। ইয়াৰে তোমালোকে চাবা, এচিডে ধৰা ধাতুৰ অক্সাইড ধৰা মেগনেচিয়াম অক্সাইড MgO, কেলছিয়াম অক্সাইড CaO, চডিয়াম অক্সাইড Na2, এনেকুৱা যিমান অক্সাইড আছে, যদি ধাতু এই অক্সাইডৰ সৈতে বিক্ৰিয়া কৰে তেনেহ'লে লৱণ আৰু পানী উৎপন্ন হ'ব। এচিড দিলে হ'ল ইয়াতে, ধৰা ইয়াতে মই ছালফিউৰিক এচিড দিছোঁ H2SO4, ধৰা এইটো হাইড্ৰক্লৰিক এচিড। তেনে কি হ'ব, লৱণ আৰু পানী, পানী মানে H2 হ'ব, লৱণটো হ'ব মেগনেচিয়াম ছালফেট MgSO4। এতিয়া আৰু মই তোমালোকক আৰু সংকেতবিলাক কেনেকৈ লিখা আৰু শিকাই নাথাকোঁ, তোমালোকে নিজে গম পাবা। ইয়াৰ যোগ্যতা 2, ইয়াৰো 2, গতিকে মেগনেচিয়াম ছালফেট পানী H2, কেলছিয়াম অক্সাইড হাইড্ৰক্লৰিক এচিড কেলছিয়াম ক্লৰাইড প্লাছ পানী বেলেন্স করা, দুটা ক্লোরিন দুটা হাইড্রোজেন 2, সোডিয়াম অক্সাইড হাইড্রোক্লোরিক এসিড সোডিয়াম ক্লোরাইড প্লাস পানি, সোডিয়াম দুটা আছে 2 দিয়া, ক্লোরিন দুটা হাইড্রোজেন দুটা। এনেকুৱা যিমান বিক্রিয়া ধাতুর অক্সাইড আছে সকলে এসিডর সহ বিক্রিয়া করলে লবণ আর পানি উৎপন্ন করে। ইতিমধ্যে তোমাদের গম পালা যে ধাতু এসিডে কার বিক্রিয়া করলে, তোমাদের ধর্মটা গুছি গেছে, এচিডে ক্ষারকৰ সৈতে বিক্ৰিয়া কৰিলে লৱণ আৰু পানী উৎপন্ন হয়। ধৰ্ম ইয়াতে আমি কি পালোঁ, এচিডে ধাতুৰ অক্সাইডৰ সৈতে লৱণ, তেনেহ'লে এই ধাতুৰ অক্সাইডবিলাক কি ধৰ্মীয় তোমালোকে নিজে গম পালা, এই ধাতুৰ অক্সাইডবিলাক চব ক্ষাৰকীয়, ক্ষাৰৰ ধৰ্ম আছে। এটা প্ৰশ্ন যদি সোধে ধাতুৰ অক্সাইডবিলাক কিয় ক্ষাৰকীয়, তেতিয়া তুমি উত্তৰ দিবা কি, যে ধাতুৰ অক্সাইডবিলাকে এচিডৰ সৈতে বিক্ৰিয়া কৰিলে লৱণ আৰু পানী উৎপন্ন কৰে, সেইকাৰণে ধাতৱ অক্সাইডবিলাকক কোৱা হয় ক্ষাৰকীয় ধৰ্ম। বুজিছেনে এতিয়া, গতিকে আমাৰ এচিডৰ এইখিনি ধৰ্মখিনি ইয়াতে শেষ হৈছে। গতিকে আজি আমি আকৌ দ্বিতীয়টোলৈ আমি ক্ষাৰকলৈ গুচি আহোঁ। ক্ষাৰকৰ বিষয়ে মই সংজ্ঞা দিছোঁ। এতিয়া আহিলোঁ আমি এচিডৰ ক্ষাৰকলৈ। এচিডৰ আমাৰ সংজ্ঞাত কি মন আছেনে, যিবোৰ পদাৰ্থই জলীয় দ্ৰৱত আয়নিত হৈ হাইড্ৰজেন আয়ন মুক্ত কৰে তাৰ সেইবোৰক কোৱা আছিল এচিড। এতিয়া একেই বাক্য আছে, চাই লোৱা, যিবোৰ পদাৰ্থ জলীয় দ্ৰৱত আয়নিত হয় হাইড্ৰক্সাইড আয়ন মুক্ত কৰে সেইবোৰক কি বোলে ক্ষাৰক বোলে। যেনে ছডিয়াম হাইড্ৰক্সাইড জলীয় দ্ৰৱ, একুৱাছ লিখা আছে, কাৰণ ছডিয়াম আয়ন আৰু হাইড্ৰক্সাইড আয়ন, তেনে এইটো হৈছে ক্ষাৰক। কথাখিনি বুজি পাইছেনে? গতিকে আমাৰ বিভিন্ন ধৰণৰ ক্ষাৰক আছে, পটেছিয়াম হাইড্ৰক্সাইড, মেগনেচিয়াম হাইড্ৰক্সাইড, মেগনেচিয়ামৰ যোগ্যতা 2, গতিকে OH1, তোমালোকে জানা হাইড্ৰক্সাইড এনায়ন, গতিকে এইটো আছে, কেলছিয়াম হাইড্ৰক্সাইড CaOH2, এমনিয়াম হাইড্ৰক্সাইড, এইবিলাক সকলোবিলাক ক্ষাৰক। যিবিলাক ক্ষাৰক পানীত সম্পূৰ্ণৰূপে আয়নিত হয় মানে পানীত দ্ৰৱীভূত হৈ যায় সেইবিলাকক কোৱা হয় এলকালি বা ক্ষাৰ, সেইবিলাকক এলকালি বা ক্ষাৰ, পানীত দ্ৰৱীভূত যিবিলাক হৈ যায় সম্পূৰ্ণৰূপে আয়নিত হয়। ছডিয়াম হাইড্ৰক্সাইড, পটেছিয়াম হাইড্ৰক্সাইড, এলকালি বা ক্ষাৰ, এইবিলাক হৈছে তীব্ৰ ক্ষাৰক, খুব কাঢ়া। আৰু যিবিলাক ক্ষাৰক পানীত সম্পূৰ্ণৰূপে আয়নিত নহয় সেইবিলাক কোৱা হয় মৃদু ক্ষাৰক বা কোমল ক্ষাৰক, যেনে মেগনেচিয়াম হাইড্ৰক্সাইড, কেলছিয়াম চুঙৰ পানীটো, এইবিলাক কিন্তু মৃদু ক্ষাৰক, এইবিলাক আমি খাব পাৰোঁ। গতিকে এইটো হৈছে মৃদু ক্ষাৰক, এইকেইটা হৈছে তীব্ৰ ক্ষাৰক। গতিকে তোমালোকে কি পালা, যে ক্ষাৰক যিবোৰ পানী সম্পূৰ্ণৰূপে আয়নিত হ'ব সেইবিলাক হ'ব এলকালি বা ক্ষাৰ। গতিকে আমি কওঁতে ক্ষাৰ বুলি কওঁ, সেইটো তোমালোকে বুজি পাইছানে এতিয়া? আৰু যিবিলাক পানী সম্পূৰ্ণৰূপে আয়নিত নহয় সেইবিলাক মৃদু ক্ষাৰক, সেইবিলাক আমি ক্ষাৰক হিচাপে ধৰি, তাৰমানে কি বুজি পেলাই, আটাইবোৰ এলকালিয়ে কি ক্ষাৰক,
কিন্তু আটাই বড় খারকে এলকালি হয়। মনত থাকিল বাক্যটো, আটাই বড় এলকালিয়ে খারক, যেনে সোডিয়াম হাইড্রক্সাইড, পটাসিয়াম হাইড্রক্সাইড এলকালি, এ খারক। কিন্তু আটাই বড় খারকে এলকালি নহয়। ম্যাগনেসিয়াম হাইড্রক্সাইড খারক কিন্তু এলকালি নহয়। ক্যালসিয়াম হাইড্রক্সাইড খারক কিন্তু এলকালি নহয়। মনত থাকিব নহয়। গতিকে এইখিনি হৈছে আমাৰ খাৰকৰ ডেফিনেশ্যন। এতিয়া আমি আহিম খাৰকৰ ধৰ্ম, কেইটামান খাৰকৰ ধৰ্মলৈ। এতিয়া চাওঁ খাৰকৰ ধৰ্ম। খাৰকবোৰ হোৱাত কেইটা, এচিডবোৰৰ হোৱাত আছিল টেঙা। খাৰকবোৰ চুলে পিছল যেন লাগে, গোটেই ধৰ্মতে কৰে। খাৰকে ৰঙা লিটমাছৰ বৰণ নীলা কৰে। তোমালোকে জানা এচিডে নীলা লিটমাছৰ বৰণ ৰঙা কৰে, উল্টা। খাৰকৰ দ্ৰৱই বিদ্যুৎ পরিবহন করব পারে। তোমালে মন করা এসিডরই ধর্ম আছে, এসিডর ধর্মই বিদ্যুৎ পরিবহন করব পারে। গতি খারকবর বিদ্যুৎ বিশ্লেষক, এসিডবরও বিদ্যুৎ বিশ্লেষক। তোমালে এটা গম পালা না যে খারক আর এসিডর এটা উমৈহতীয় ধর্ম, এই দুটার একে ধর্ম। আর একটা মন করা কি ধর্ম আছে উমৈহতীয়, পাঁচ নম্বরতে দিছো, এই তোমার লিখে নিদ আর। এসিডে খারকর সহ বিক্রিয়া করে লবণ আর পানি উৎপন্ন করে, উল্টায় কলেও খাৰকে এচিডে লবণৰ সৈতে এচিডে খাৰকে এচিডৰ সৈতে বিক্ৰিয়া কৰি লবণ আৰু পানী উৎপন্ন কৰে। আৰু এই এই বিক্ৰিয়াত কি হয়, পৰস্পৰে পৰস্পৰক প্ৰশমিত কৰে। সেইকাৰণে কি বিক্ৰিয়া আছিল, প্ৰশমন বিক্ৰিয়া। গতিকে প্ৰশমন বিক্ৰিয়াটো দুটাৰে একে, তেনেহ'লে এই ধৰ্মটো আৰু এই ধৰ্মটো একে থাকে। নেক্সট আছিল আমাৰ কি, আৰু এটা ধৰ্ম কৈছোঁ, এচিডে ধাতুৰ সৈতে বিক্ৰিয়া কৰিলে হাইড্ৰজেন গেছ উৎপন্ন কৰে। কিন্তু ইয়াত হ'ব খাৰকে কিছুমান ধাতুৰ লগত বিক্ৰিয়া কৰিহে হাইড্ৰজেন গেছ উৎপন্ন কৰে, সকলো ধাতুৰ লগত নকৰে। মই তাৰে এটা এক্সাম্পল দি দিছোঁ তোমালোকক, ধৰ্মটো লিখি দিছোঁ। খাৰকে কিছুমান ধাতুৰ লগত বিক্ৰিয়া কৰি হাইড্ৰজেন গেছ উৎপন্ন কৰে, যেনে জিংক প্লাছ ছডিয়াম হাইড্ৰক্সাইড, জিংকে কৰে। গতি তোমালোকে এটা কথা চাবা, তোমালোক এটা মই যৌগমূলক দি থৈছিলোঁ জিংকেট বুলি, জেড এন অ' টু টু মাইনাচ, জিংকেট বুলি কয়, জেড এন অ' টু টু মাইনাচ। আৰু জিংকৰ যোগ্যতা কি আছিল, ছডিয়ামৰ এক, কথাখিনি বুজি পাইছা ন? গতিকে এইটো ছডিয়াম জিংকেট হ'ব। ছডিয়াম জিংকেটৰ সংকেত কি হ'ব, এন এ, এইটো দুইটো ইয়াতে আহিব, জেড এন এ টু প্লাছ হাইড্ৰজেন ইজ টু। যিহেতু ইয়াতে হাইড্ৰজেন দুটা এটা আছে, দুটা ছডিয়াম দুটা দুই দিলে হৈ গ'ল, তোমাৰ বেলেঞ্চ হৈ গ'ল। গতিকে খাৰকে কিছুমান ধাতুৰ লগত বিক্ৰিয়া কৰি হাইড্ৰজেন গেছ উৎপন্ন কৰে, যেনে জিংক। কি উৎপন্ন কৰিব, লৱণটো ছডিয়াম জিংক আৰু হাইড্ৰজেন গেছ প্ৰস্তুত হয়। কিন্তু এচিডে প্ৰায় সকলো ধাতুৰ লগতে বিক্ৰিয়া কৰে, কিন্তু সক্ৰিয়তা শ্ৰেণীৰ তলত থকাবিলাক নকৰে। সেইটো আমি ধাতুত আকৌ তোমালোক ভালকৈ বুজাই দিম, মাত্ৰ তোমাৰ ধৰ্ম হিচাপে ৰাখিলে হ'ল। এতিয়া সাত নম্বৰ ধৰ্মটো আহিল, এই মাত্ৰ তোমালোকক এটা ধৰ্ম এচিডত কৈছিলোঁ, এচিডে ধাতুৰ অক্সাইডৰ সকলে বিক্ৰিয়া কৰি লবণ আৰু পানী উৎপন্ন কৰে। এইবাৰ আমি কওঁ এচিডে অধাতুৰ অক্সাইডৰ, চৰি, খাৰকে। নেক্সট আমাৰ ধৰ্মটো আহিল খাৰকে কিছুমান ধাতু, এইমাত্ৰ তোমালোকে পাইছা এইটো ধৰ্ম গ'ল, এচিডে ধাতুৰ অক্সাইডৰ সৈতে বিক্ৰিয়া কৰি লবণ আৰু পানী উৎপন্ন কৰি মাত্ৰ বিক্ৰিয়া পালা। এতিয়া তোমালোকে এইটো বাক্য বদলাই ল'ব, মই লিখি দিয়া নাই, খাৰকে অধাতুৰ অক্সাইডৰ সৈতে বিক্ৰিয়া কৰি লবণ আৰু পানী উৎপন্ন কৰে। চাবা কথাটো, খাৰক যেনে ছডিয়াম হাইড্ৰ অক্সাইড, অধাতুৰ অক্সাইড যেনে কাৰ্বন ডাই অক্সাইড, অধাতুৰ অক্সাইড লবণ আৰু পানী উৎপন্ন হ'ব। এই লবণটো হ'ব ছডিয়াম কাৰ্বনেট, কাৰ্বনেটৰ যোগ্যতা দুই আৰু দুই প্লাছ পানী ইষ্টু, ছডিয়াম হাইড্ৰ অক্সাইড এইটো অৰ্ধাতুৰ অক্সাইড, ছডিয়াম কাৰ্বনেট প্লাছ পানী এইটো বেলেঞ্চ কৰাচোন দুই, ছডিয়াম দুটা আছে, হাইড্ৰজেন দুটা হ'ল, অক্সিজেন কেইটা হ'ল চোৱা, দুই দুই চাৰিটা হ'ল, তিনি একে চাৰি হাইড্ৰজেন মিলিছেনে? গতিকে এইটো কি অক্সাইড, অধাতু, কাৰ্বন ডাই অক্সাইড, ছালফাৰ ডাই অক্সাইড এইবিলাক অধাতুৰ অক্সাইড।
তেনে অধাতুৰ অক্সাইড বিলাক কি ধৰ্মৰ হল তোমালোকে আৰু এটা মন কৰা ইয়াতে খাৰকে এচিডৰ হৈতে বিক্ৰিয়া কৰিলে লবণ আৰু পানী উৎপন্ন কৰে এবাৰ কি কৰো আমি অধাতুৰ অক্সাইডে খাৰকৰ হৈতে বিক্ৰিয়া কৰিলে লবণ আৰু উৎপন্ন কৰে তেনেহলে অধাতুৰ অক্সাইড বিলাক কি ধৰ্মৰ হল এটা আম্লিক ধৰ্ম হৈ গ'ল আম্লিক মানে এচিডৰ আম্লিক ধৰ্মী কেনেকে আম্লিক ধৰ্মী হ'ল গম পালানে আৰু এইটো খাৰক এইটো কি কাৰ্বন ডাই অক্সাইড অধাতুৰ অক্সাইড তেনেহলে ই নিশ্চয় লবণ আৰু পানী উৎপন্ন হ'ব লাগিলে ই নিশ্চয় কি ধৰ্ম হ'ব লাগিব এচিডৰ ধৰ্ম সেইকাৰণে অধাতুৰ অক্সাইডবিলাক আম্লিক ধৰ্মী তোমালোকে এতিয়া প্ৰথম দুটা পাৰ্থক্য হৈ গ'ল ধাতুৰ অক্সাইডবিলাক হ'ল খাৰকীয় অধাতুৰ অক্সাইডবিলাক হ'ল আম্লিক কথাখিনি ক্লিয়াৰ হৈছেনে এইখিনিয়ে হৈছে আমাৰ মই কিন্তু এটা কথা লিখি দিয়া নাই দেই ইয়াতে তোমালোকক যিগৰাক মুখেৰে কৈ দিছোঁ এচিডে ধাতুৰ খাৰকৰ সৈতে বিক্ৰিয়া কৰিলে লবণ আৰু পানী উৎপন্ন কৰে সেইটো ধৰ্ম এচিডতো আছে খাৰকৰ ধৰ্মটো আছে এচিডৰ দ্ৰৱবিলাক বিদ্যুৎ বিশ্লেষ্য খাৰকৰ দ্ৰৱ কি জলীয় দ্ৰৱ বিদ্যুৎ পৰিবহণ কৰিব পাৰে এই দুটা একে ধৰ্ম কথাখিনি বুজি পাইছানে সকলো প্ৰায় সকলো ধাতুৱে এচিডৰ সৈতে বিক্ৰিয়া কৰে কিন্তু সকলো ধাতুৱে খাৰকৰ সৈতে বিক্ৰিয়া কৰে হাইড্ৰজেন গেছ প্ৰস্তুত নকৰে এইখিনি হৈছে আমাৰ এচিড আৰু খাৰকৰ ধৰ্ম এতিয়া আমি আহিম এচিড আৰু খাৰকৰ বিষয়ে আমাৰ গোটেইখিনি ধৰ্মখিনি সোমাই গ'ল আৰু ইয়াত তোমালোকে মেইন বুকখনত যিখন কিতাপ আছে তাত তোমালোকে ভালকৈ চাবা ইয়াৰ পিছত মই ইয়াত থকা প্ৰশ্নৰ বিষয়ে আলোচনা কৰি তাৰপিছত আমি লবণলৈ আহিম আজিলৈ এই বিষয়টো ইয়াতে সমাপ্ত কৰিছোঁ।